নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে সত্যৰ এটা নতুন অধ্যায় পুনৰ চুমি বিশাল আৰু তাৰ্কিকৰ প্ৰসংগ উত্থাপন কৰিলোঁ আজিৰ দিনটো চুমি বিশাল আৰু তাৰ্কিকৰ বাবে তাৎপৰ্যপূৰ্ণ দিন আছিল ইতিমধ্যে ন্যায়িক জিম্মাত থকা চুমি বিশাল আৰু তাৰ্কিকক জেৰাৰ বাবে বিচাৰিছিল বৰবৰ আৰক্ষী চকীয়ে আৰু সেই মৰ্মে আদালতে তিনিওকে বৰবৰ আৰক্ষী চকীলৈ প্ৰেৰণ কৰিছিল দুটা দিনৰ বাবে যোৱা দুটা দিন এই তিনিওজনকে বৰবৰ আৰক্ষী চকীত আৰক্ষীয়ে সোধা পোছা কৰে আজি সময় শেষ হৈ যায় লগে লগে তিনিওকে দুখন পৃথক পৃথক গাড়ীত এইদৰে আদালতলৈ লৈ যোৱা হয় ডিব্ৰুগড়ৰ আদালতত তিনিওজনকে হাজিৰ কৰোৱা হয় হাজিৰ কৰোৱাৰ পিছত বৰবৰ আৰক্ষী চকীৰ ফালৰ পৰা চুমি বিশাল আৰু তাৰ্কিকক পুনৰ আঠ দিনৰ বাবে নিজৰ জিম্মাত বিচাৰিছিল কিন্তু আদালতে আৰক্ষীৰ জিম্মালৈ পুনৰ তিনিজনক প্ৰেৰণ কৰিবলৈ অস্বীকাৰ কৰে ইয়াৰ লগে লগে আজি নিশা তিনিওকে পুনৰ প্ৰেৰণ কৰা হয় ডিব্ৰুগড় এটা প্ৰশ্ন হৈছে বৰবৰুৱা আৰক্ষী চকীয়ে পুনৰ কিয় চুমি বিশাল আৰু তাৰ্কিকক একেলগে জেৰা কৰিব বিচাৰিছিল আচলতে আৰক্ষীয়ে যথেষ্ট সময় পোৱা নাছিল মাত্ৰ দুটা দিনৰ কাষ্টডি পাইছিল ইয়াৰে দুই ৰাতি লকআপৰ ভিতৰত কটাবলগীয়া হৈছিল চুমি আৰু পৃথকভাৱে আছিল বিশাল আৰু তাৰ্কিক এই দুটা দিন যথেষ্ট সময় নাছিল আৰক্ষীৰ হাতত বহুবোৰ প্ৰশ্ন আছিল চি আই ডিও প্ৰশ্ন সুধিব বিচাৰিছিল চুমিৰ বিভিন্ন বক্তব্য ইয়াৰ পূৰ্বে খণ্ডন কৰিছিল বিশালে বিশালৰ বক্তব্য খণ্ডন কৰিছিল চুমিয়ে বৰবৰ আৰক্ষী চকীত চুমি আৰু বিশালক একেলগে বহুৱাই জেৰা কৰিছিল আৰক্ষীয়ে জেৰাৰ সময়ত দুয়োৰে মাজত মতভেদৰ সৃষ্টি হৈছিল বিভিন্ন ক্ষেত্ৰত কাজিয়াও লাগিছিল যি কি নহওক আজি তিনিওজনকে জেললৈ প্ৰেৰণ কৰা হ'ল এক কথাত ক'বলৈ গ'লে চুমিৰ বিশাল আৰু তাৰ্কিকৰ সৈতে আজিৰ পৰা বিচ্ছেদ ঘটিছিল বিচ্ছেদ ঘটাৰ অৰ্থ কি আপুনি জানিবলৈ চেষ্টা চলাম ডিব্ৰুগড় জিলা কাৰাগাৰ বা যিকোনো জিলা কাৰাগাৰত পুৰুষ কয়দী আৰু মহিলা কয়দীৰ মাজত সম্পূৰ্ণ পৃথক পৃথক কাৰাগাৰ আছে পুৰুষ কয়দীয়ে কোনো ক্ষেত্ৰত মহিলা কয়দীক লগ নাপায় বা মহিলা কয়দীক দেখা নাপায় আৰু মহিলা কয়দীয়েও কোনো ক্ষেত্ৰতে পুৰুষ কয়দীজনৰ ওচৰত যাব নোৱাৰে ডিব্ৰুগড় জিলা কাৰাগাৰত এনে নিৰাপত্তা ব্যৱস্থা কঠোৰ খালিস্তানী সন্ত্ৰাসবাদী তথা সাংসদ অমৃত সিঙৰ বাবে তাত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে অমৃত সিঙৰ লগতে পুৰুষৰ কাৰাগাৰত আজি নিশা আবদ্ধ হৈ থাকিব বিশাল আৰু তাৰ্কিক একেদৰে মহিলাৰ যি কাৰাগাৰ সেই কাৰাগাৰত থাকিব চুমি চুমিক গ্ৰেপ্তাৰ কৰাৰ পূৰ্বে বিশালক গ্ৰেপ্তাৰ কৰা হৈছিল গ্ৰেপ্তাৰ কৰাৰ পিছত আৰক্ষীৰ জিম্মাত লোৱা হয় আৰক্ষীয়ে সোধা পোছাৰ অন্তত বিশালক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে পৰৱৰ্তী সময়ত চুমি আৰু তাৰ্কিকে আত্মসমৰ্পণ কৰে এইবাৰ চুমি তাৰ্কিকক সোধা পোছা কৰাৰ পিছত দুয়োকে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছিল সেই মৰ্মে তাৰ্কিকে বিশালক কাৰাগাৰৰ ভিতৰত লগ পাইছিল কিন্তু চুমি সম্পূৰ্ণ পৃথকভাৱে আছিল কিন্তু বৰবৰুৱা আৰক্ষী চকীয়ে তিনিওকে একেলগে মতাৰ লগে লগে বৰবৰুৱা আৰক্ষী চকীৰ পূৰ্বে ডিব্ৰুগড় আৰক্ষী চকীও মাতিছিল তিনিওকে একেলগে মতাৰ লগে লগে তিনিওৰে মাজত আকৌ একেলগে সম্পৰ্ক গঢ় লৈ উঠে চকুৱে চকুৱে দেখা পাইছিল চুমি আৰু বিশালে চুমিৰ বাবে বিশালে বহু কিবাকিবি কৰিছিল কিন্তু এতিয়া এই সমগ্ৰ ঘটনা আৰক্ষীৰ জেৰাত ভিন্ন ধৰণে কোৱা হৈছে বিশালে বাৰে বাৰে কৈছে যে চুমিয়ে এই ধনবোৰ অপব্যয় কৰিছিল কিন্তু চুমিয়ে কোৱা মতে বিশালেহে তেওঁৰ বিয়া পতাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল এইকেইদিন বৰবৰুৱা আৰক্ষী চকীৰ ভিতৰত চুমি বিশাল আৰু তাৰ্কিকক যেতিয়া একেলগে জেৰা কৰিছিল তিনিওজনে ইজনে সিজনে কথা পাতিবলৈ সুযোগ পাইছিল কিন্তু আজিৰ পৰা চুমিৰ কাৰ্যত বিশাল আৰু তাৰ্কিকৰ সৈতে বিচ্ছেদ ঘটিল এতিয়াৰ পৰা চুমিয়ে বিশাল আৰু তাৰ্কিকক লগ নাপাব বা চকুৰেও নেদেখিব কিয়নো কাৰাগাৰৰ ভিতৰত থাকিব লাগিব চুমি বিশাল আৰু তাৰ্কিক অৱশ্যে বিশাল আৰু তাৰ্কিকে ইজনে সিজনক লগ পাব পাৰিব এটা প্ৰশ্ন হৈছে চুমিৰ বিশাল আৰু তাৰ্কিকৰ সৈতে এই বিচ্ছেদ কিমান দিনলৈ থাকিব তেওঁলোক আকৌ একত্ৰিত হ'বনে হয় তেওঁলোক আকৌ একত্ৰিত হ'ব আশা কৰা মতে পূজাৰ আগে পিছে সমগ্ৰ গোচৰৰ তদন্ত কৰিবলৈ চি বি আইৰ দলটো অসমলৈ আহিব চি বি আইৰ দলটো অসমলৈ অহাৰ পিছত জেৰাৰ বাবে তিনিওকে নিজৰ জিম্মাত বিচাৰিব চুমি বিশাল আৰু তাৰ্কিকক একেলগে জৰা কৰিব চি বি আইয়ে আৰু তেতিয়া হয়তো চুমিয়ে পুনৰ দেখা পাব বিশাল আৰু তাৰ্কিকক এতিয়া চুমিয়ে অকলশৰীয়া জীৱন কটাব লাগিব কাৰাগাৰৰ ভিতৰত সময় গণিব লাগিব চুমিয়ে নাপাব স্বামী তাৰ্কিক অথবা মৰমৰ তথাকথিত ভাতৃ বিশালক হয়তো এইকেইদিন চুমিৰ বাবে দুখৰ দিন হ'ব কিন্তু চি বি আই অহাৰ লগে লগে চুমিয়ে পুনৰ দেখা পাব বিশাল আৰু তাৰ্কিকক গতিকে চুমি অপেক্ষা কাঢ়িব লাগিব চি বি আইৰ বাবে এই ভিডিঅ' সংক্ৰান্তত আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব পাৰিব ধন্যবাদ